হ্যালো এভরিওয়ান, ডি কে কৰিশ্মা চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে, মোৰো ভালেই। ৰাতিপুৱা সময়খিনি একেবাৰে লৰালৰি, সেইটো কাৰণে এনেকৈ ৰেকৰ্ডিং কৰি পিছত ভইচ অভাৰ কৰিব লগা হৈছে। আজি ব্লগটো কি কৰোঁ কি নকৰোঁ দেখুৱাই থাকিম দিনটো, তেনেহ'লে ব'লক দেৰি নকৰি আৰম্ভ কৰোঁ। এতিয়া ৰাতিপুৱা 9:30 বাজিব আৰু আমি সকলোৱে ভাত পানী খাই আজৰি, আৰু আজি বহুদিনৰ মূৰত ভিডিঅ' কৰিছোঁ। তো দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই থাকিম, আৰু আপোনালোকেও ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। আৰু কোনোবাই যদি মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকক এটা ৰেচিপি শ্বেয়াৰ কৰোঁ, আৰু ৰেচিপিটো হ'ল মেৰি বিস্কুট দি মই এতিয়া কেক বনাম ভাবিছোঁ, আৰু ভাবিছোঁ আপোনালোকক দেখাওঁ কেনেকৈ বনাওঁ মই কেকটো। একেবাৰে অতি সহজ আৰু কম বস্তুৱেদি হৈ যাব কেকটো। তেনেহ'লে ব'লক দেৰি নকৰি তাৰ কাৰণে কি লাগিব সেইখিনি আপোনালোকক দেখালোঁ। যিহেতু মেৰি বিস্কুটেদি কেক বনাম, সেইকাৰণে মই 3 পেকেট মেৰি বিস্কুট লৈছোঁ, আৰু 1 কাপ চেনি, আৰু মই এইখিনি মিক্সিত ধুনীয়াকৈ গুড়ি কৰি ল'ম। সেই চেনিখিনি দিছোঁ, আৰু বিস্কুটখিনিও মই এনেকৈ ভাঙি লৈছোঁ অলপ টুকুৰা টুকুৰ কৰি, আৰু মিক্সিতে মই এইখিনি ধুনীয়াকৈ গুড়ি কৰি ল'ম। এয়া মোৰ গুড়ি কৰা হ'ল, আৰু মই অকণমান চালনীত ধুনীয়াকৈ চালি লৈছোঁ, কাৰণ মিহি হ'লে তেতিয়া ভাল হয় মিলাবলৈ, সেইকাৰণে অকণমান চালি দিছোঁ। আৰু এতিয়া মিক্সি জাৰটোতে মই 1.5 চামুচ বেকিং পাউডাৰ আৰু 1 কোট বেকিং চ'ডা দিম। আজি মই মিক্সিতে একেবাৰে গোটেইখিনি দি পেলাই ব্লেণ্ড কৰি ল'ম। এয়া অকণমান দিছোঁ বেকিং চ'ডা, আৰু দিম 2টা কণী, আৰু এনেকৈ মিক্সিত মই গোটেইখিনি ব্লেণ্ড কৰি ল'ম। আগতে মই এনেকৈ কণী দিয়া নাই, কণীটো আগতে মই ফেটিয়ে লওঁ, কিন্তু এইবাৰ এনেকৈ বনাম কেকটো। আৰু এইখিনি মোৰ ৰেডি হৈ গ'ল, অকণমান লাষ্টত বিস্কুটৰ গুড়া আছিল তো সেইকাৰণে কালাৰটো এনেকুৱা হৈছে। আৰু এইখিনি মই ধুনীয়াকৈ এতিয়া মিক্স কৰি ল'ম, আৰু দিম ৰিফাইন 1/2 কাপমান দিম। মই একেবাৰে কাপটোত দেখুওৱা নাই, এনেকৈ ঢালি দিছোঁ। আৰু এইখিনি মিক্স কৰাৰ পিছত ইয়াতে এতিয়া অকণমান গাখীৰ দি ধুনীয়াকৈ এইখিনি মিলাই ল'ম। ইয়াতে যে অকল গাখীৰে লাগিব সেইটো নহয়, পানীও দিব লাগিব, দিব পাৰে। গাখীৰটো দিলে অকণমান সোৱাদটো ভাল হয় খাবলৈ, সেইকাৰণে মই গাখীৰো দিছোঁ আৰু পানীও মই মিক্স কৰিছোঁ। আৰু এনেকৈ মোৰ বেটাৰটো ৰেডি হৈ গ'ল, আৰু বেটাৰটো আপোনালোকে ধৰিব পাৰিছে কেক বনালে যেনেদৰে হ'ব লাগে তেনেদৰেই হৈছে, মানে ওপৰৰ পৰা দিলে ৰিবনডালৰ দৰে পৰি থাকে, আৰু তেতিয়াই গম পাব যে বেটাৰটো ৰেডি হৈ গৈছে। এয়া ৰেডি হৈ গ'ল, আৰু এখন পেপাৰ লৈছোঁ মই, সৰু চাইজৰ কাটি লৈছোঁ, আৰু তাতে মই ৰিফাইন দিছোঁ, আৰু ৰিফাইন দি গোটেই পেপাৰখন মই সানি ল'ম। আৰু এয়া কুকাৰত মই এনেদৰে বহাই দিছোঁ কাগজখন দি পেলাই, আৰু ইয়াৰ চিটিটো খুলি দিছোঁ, সেইটোতো সকলোৱে জানে। ৰিফাইনে মই কেকটো বহাই দিছোঁ। আচলতে কুকাৰত মই এনেদৰে ফাৰ্ষ্ট টাইম বনাইছোঁ, কি হয় নাজানো, আৰু একেবাৰে ভগৱানৰ ওপৰত এৰি দিছোঁ কি কেক হয় আৰু নাজানো, ভাল হ'লেই হ'ল। আৰু আচলতে মই কুকাৰতে বনাওঁ, কিন্তু বাতিত দি পেলাই বনাওঁ, কিন্তু আজি এনেদৰে কাগজ পাৰি দিছোঁ। বনাই বুলি কয় বহুতে, বা দেখিছোঁ বনোৱা, কিন্তু মই নিজে কৰা নাই যিহেতু, কেনেকুৱা হয় নাজানো। আৰু চাওঁ কি হয়, আৰু 1/2 ঘণ্টামানৰ পিছত আপোনালোকক দেখুৱাম বাৰু কি হয়। আৰু এতিয়া মায়ে মাছ বনাব, মানে দুপৰীয়াৰ কাৰণে, তো চুকা শাকৰ লগত বনাব, মই মায়ে যিহেতু বনাব মই সেইখিনি অকণমান যোগাৰ কৰি দিওঁ। চুকা শাককেইটা ধুনীয়াকৈ ধুই চুই কাটি কুটি ৰেডি কৰি দিওঁ, আৰু অলপ পিছত লগ পাইছোঁ। প্ৰায় 1/2 ঘণ্টা সময় লাগিল, তথাপি মনটো ইমান ভাল নহয়, কাৰণ কিয় কেকটো আগতে যেনেদৰে মই বাতিত মানে বনাওঁ কুকাৰত দি পেলাই, তেনেদৰে ইমান ঠিক নহ'ল, কিয় নহ'ল নাজানো, তথাপিও খাব পাৰি আৰু। তো এতিয়া মায়ে ফালে ভাত বহাই আছে, আৰু মই অকণমান মিক্সাৰ চানা খাই লওঁ। এতিয়া 2টাই বাজিব আৰু এতিয়া দুপৰীয়াৰ ভাত খাই লওঁ, আৰু আজি
কি কি আছে দেখাও ভাতত খানা আজি কি কি মায়ে বনাল দেখাই আছো বাৰু। এয়া উৰহি আৰু সৰু আলু ভাজি, বেঙেনাৰ লগত মাছৰ পেটা আৰু এইফালে চুকা টেঙাৰ লগত মাছ, তো এইখিনি খাইলোঁ। হেল্ল' ভাত পানী খাই আজৰি আৰু এতিয়া বাচন চাচন ধুই একেবাৰে মুখ হাত ধুই আহি গৈছোঁ, অকণমান এতিয়া শুম আৰু তাৰপিছত গধূলি ভিডিঅ'টো আৰু কণ্টিনিউ কৰিম। তো এতিয়া অকণমান শুই লওঁ, তাৰপিছত দেৰিকৈ লগ। গুড ইভিনিং ফ্ৰেণ্ডছ, উঠি মুখ হাত ধুই অলপ কিবা কিবি খালোঁ, খালোঁ মানে ডালিম এটা আৰু কল এটা খালোঁ, চাহ পানী খোৱা নাই, চাহ খাম আৰু অলপ পিছত। চকু ফুলি আছে, পুৰা শুলোঁ মানে, 5টা বাজি গ'ল শুওঁতে, উঠি পেলাইহে আৰু মানে গম পাইছোঁ বহুত টাইম হোৱা বুলি। আৰু ভাবিছোঁ আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ। ভিডিঅ'টো যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। আৰু কৈছোঁৱেই, আৰু এবাৰ কওঁ বাৰু, চেনেলটো কোনোবাই যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। অন্য এটা নতুন ভিডিঅ' লৈ অতি সোনকালে আহিম, এতিয়া বাই বাই।